Hi friends, মই নাজমুলক পোনপ্ৰথমে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মনবক্সলৈ। সো ফ্ৰেণ্ডছ, আজি মোৰ ফাইনেলি এটা হেৰি আহি গ'ল, পাৰ্চেছ আহি গ'ল। আপোনালোকৰ বাবে খুব ভাল খবৰ। মোৰ আজিৰ পৰা আপোনালোকে চাগে এনেকুৱা অডিঅ' বা এনেকুৱা ভইচ আপোনালোকে শুনিবলৈ নাপাব আৰু আপোনালোকৰ দুখৰ খবৰ নে সুখৰ খবৰ সেইটো মই নাজানো। মোৰ তাত আহি গ'ল ফাইনেলি মাইক ফোন এটা। সো মাইক ফোনটো কেনেকুৱা মাইক ফোন আহিল তাৰে বিষয়ে আপোনালোকক আনবক্সিং কৰিম, প্লাছ আপোনালোকক কেনেকুৱা কোৱালিটিৰ মাইক, কেনেকুৱা টাইপৰ ভইচ দিয়ে তাৰে বিষয়ে আপোনালোকক জনাম। সো ফ্ৰেণ্ডছ, আহক ভিডিঅ'টোলৈ আগবাঢ়ো।